কাখন ভাৰতৰ কাৰণে বলবৎ হৈছে যদি নাহে কি অহাটো নাই কিছুমান কথাত যদিটো উত্তৰ নাই একমাহ হৈ গ'ল এজনো কি অহা নাই কা আছে ভাৰতৰ কাৰণে আমি প্ৰথমৰ পৰাই কৈছো যে কাত অসমৰ এজনো নতুন মানুহ নাহে আমাৰ কথা কিয় বিশ্বাস কৰা নাছিল কিয় মানুহক আবেগিক কৰিছিলে যে 2 কোটি মানুহ আহিব ট্ৰাকত মানুহ উঠি ৰেডি হৈ আছে হেবিলা কথা আমি কৈছিলোঁ না তেওঁ কৈছিলে এতিয়া তেওঁৰ পুৰণা প্ৰত্যেকটো ষ্টেটমেণ্ট লৈ এটা এটা পুলিচ কেছ হ'ব কাখন ভাৰতৰ কাৰণে বলবৎ হৈছে যদি নাহে কি অহাটো নাই কিছুমান কথাত যদিটো উত্তৰ নাই একমাহ হৈ গ'ল এজনো কি অহা নাই কা আছে ভাৰতৰ কাৰণে আমি প্ৰথমৰ পৰাই কৈছো যে কাত অসমৰ এজনো নতুন মানুহ নাহে আমাৰ কথা কিয় বিশ্বাস কৰা নাছিল কিয় মানুহক আবেগিক কৰিছিলে যে 2 কোটি মানুহ আহিব ট্ৰাকত মানুহ উঠি ৰেডি হৈ আছে হেবিলা কথা আমি কৈছিলোঁ না তেওঁ কৈছিলে এতিয়া তেওঁৰ পুৰণা প্ৰত্যেকটো ষ্টেটমেণ্ট লৈ এটা এটা পুলিচ কেছ হ'ব